পাঞ্জাবাৰীৰ শ্বহীদ যাদৱনাথ হোমিওপেথিক মহাবিদ্যালয়তে চাঞ্চলকৰ ঘটনাটো সংঘটিত হৈছে। হোমিওপেথিক মহাবিদ্যালয়ৰ এই ঘটনা আমি দৰ্শকসকলকে মুহূৰ্তত জনাইছোঁ। পাঞ্জাবাৰীৰ যি শ্বহীদ যাদৱনাথ হোমিওপেথিক মহাবিদ্যালয় আছে তাত এই চাঞ্চলকৰ ঘটনাটো হোমিওপেথিক মহাবিদ্যালয়ৰ উপাধ্যক্ষৰ আত্মহননৰ দৰে ঘটনা সংঘটিত কৰা পৰিলক্ষিত হৈছে। মহাবিদ্যালয়ৰ চৌহদত থকা আৱাস গৃহত আত্মহত্যা ডাক্তৰ নাৰায়ণ দেৱনাথৰ চিপলু অৱস্থাত উদ্ধাৰ হৈছে উপাধ্যক্ষগৰাকীৰ মৃতদেহ। কিয় কিহৰ বাবে তেওঁ এনেধৰণে আত্মহননৰ পথ বাছি ল'লে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। নিশাই আত্মহত্যা কৰা বুলি সন্দেহ কৰা হৈছে শিক্ষক শিক্ষাৰ্থীৰ দ্বাৰা। আৰু সোমবাৰে নিশা উপাধ্যক্ষ দেৱনাথ অকলে আছিল আৱাসত। এবছৰে পৰিয়ালসহ মহাবিদ্যালয়ৰ আৱাসত আছিল ডাক্তৰ নাৰায়ণ দেৱনাথ। ডাক্তৰ নাৰায়ণ দেৱনাথৰ প্ৰকৃত ঘৰ আছিল দবকা আৰু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। অতদিনে পৰিয়ালৰ সৈতে সেই আৱাসতে বসবাস কৰা নাৰায়ণ দেৱনাথে কিয় এনেধৰণে আত্মহননৰ দৰে চৰম পথ বাছি ল'লে সেয়া এতিয়া অজ্ঞাত। পৰিয়ালৰ লোকৰ সৈতে কথা বতৰা পাতিছে ইতিমধ্যে আৰক্ষী আৰু মোৰ গাটো অকণমান দুৰ্বল মন্তব্য আহিছে সিমানে। আৰু তাৰ বাহিৰেতো বেলেগ একো মই ভাবিব পৰা নাই যে কিয় এইটো কাম কিয় হ'ল মানে ইমান ষ্ট্ৰং মানুহ হয় ইমান ষ্ট্ৰং মানুহ হয়। ধন্যবাদ। আৰু সেয়া আছিল এজন লোকৰ মন্তব্য। ইতিমধ্যে তেওঁলোকে জনাইছে আৰু পৰিয়ালৰ সৈতে কথা বতৰা পাতিছে আৰক্ষীয়ে কিয় এনেধৰণে আত্মহননৰ পথ বাছি ল'লে উপাধ্যক্ষগৰাকীয়ে। এজন উপাধ্যক্ষ তেওঁ এটা গুৰুত্বপূৰ্ণ পদবীৰ কাৰ্যনিৰ্বাহ কৰিছিল হোমিওপেথিক মহাবিদ্যালয়ত আৰু তাৰ পিছতে তেওঁ এনেধৰণে নিশাই আত্মহত্যা কৰা বুলি যিহেতু সন্দেহ কৰা হৈছে কিয় এই পথ বাছি ল'লে সেয়া এতিয়াও অজ্ঞাত। আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। কোনো ধৰণৰ ব্যক্তিগত কাৰণ নে কৰ্মথলীত কোনো এনে অঘটন সংঘটিত হৈছিল যাৰ বাবে তেওঁ এনেধৰণে চৰম পথ বাছি ল'লে সেই লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে। আমি পুনৰবাৰ জনাইছোঁ যে পাঞ্জাবাৰীস্থিত হোমিওপেথিক মহাবিদ্যালয়ৰ চৌহদত থকা আৱাস গৃহত আত্মহত্যা কৰিছে উপাধ্যক্ষ ডাক্তৰ নাৰায়ণ দেৱনাথে আৰু বহু শিক্ষাৰ্থী কৰ্মচাৰী আৰু সহকৰ্মীসকল সেই ঠাইত উপস্থিত হৈছেগৈ। আৰক্ষীৰ লোক উপস্থিত হৈছে। তেওঁ নিশাই আত্মহত্যা কৰা বুলি সন্দেহ কৰিছে শিক্ষক আৰু শিক্ষাৰ্থীসকলে। সমগ্ৰ ঘটনাৰ তদন্তৰ পিছতহে ইয়াৰ পৰৱৰ্তী তথ্য পোহৰলৈ আহিব। ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত এনেধৰণে এইটোৰ পিছত সেইটো চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হ'বলৈ ধৰিছে। সৌ সিদিনা শিৱসাগৰৰ চাই বিকাশ একাডেমীত দেখিবলৈ পোৱা গৈছিল এজন উদণ্ড ছাত্ৰই ছুৰীক আঘাত কৰি অধ্যক্ষ ৰাজেশ বাবুক হত্যা কৰাৰ দৰে ঘটনা সংঘটিত হৈছিল। এইবাৰ এইখন গুৱাহাটীৰ পাঞ্জাবাৰীস্থিত হোমিওপেথিক মহাবিদ্যালয়ৰ উপাধ্যক্ষ ডাক্তৰ নাৰায়ণ দেৱনাথে নিজৰে আৱাসগৃহত চিপ লৈ আত্মহনন কৰাৰ দৃশ্য পোহৰলৈ আহিছে। ইতিমধ্যে চাঞ্চল্যকৰ পৰিৱেশ গুমা পৰিৱেশে বিৰাজ কৰিছে। গুণা কথা চলিছে কি হ'ব পাৰে সেই ঘটনা কিহৰ বাবে এইজন উপাধ্যক্ষ আত্মহননৰ দৰে পথ বাছি ল'লে। কিন্তু এতিয়ালৈকে কোনো তথ্য কোনো ক্লু লাভ কৰা নাই। আৰক্ষীয়ে পাঞ্জাবাৰীত উপাধ্যক্ষৰ আত্মহত্যা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে যিহেতু চিপলু অৱস্থাত তেওঁৰ গৃহত উদ্ধাৰ কৰা হৈছে যি সময়ত তেওঁৰ পৰিয়াল গৃহত নাছিল। কিন্তু পৰিয়ালৰ সৈতে একেলগে সেই আৱাসত বসবাস কৰিছিল উপাধ্যক্ষ ডাক্তৰ নাৰায়ণ দেৱে। গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলেও ইতিমধ্যে জনাইছে সংবাদ মাধ্যমৰ আগত তেওঁ এজন ভাল মানুহেই আছিল। গতিকে কিয় তেওঁ এই পথ বাছি ল'লে সেয়া এতিয়ালৈকে কোনেও খুলি কোৱা নাই বা আৰক্ষীয়েও কোনো তদন্ত এই সন্দৰ্ভত লাভ কৰা নাই। কিন্তু পাঞ্জাবাৰীত এই হোমিওপেথিক মহাবিদ্যালয়ৰ উপাধ্যক্ষ ডাক্তৰ নাৰায়ণ দেৱনাথৰ আত্মহননৰ ঘটনাই সম্প্ৰতি চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমি দৃশ্যাংশসমূহ দেখুৱাই আছোঁ। তাত শিক্ষক শিক্ষয়িত্ৰী বা সহকৰ্মীসকল উপস্থিত হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ ছাত্ৰী নিবাসৰ দৃশ্যাংশ আৰু ইয়াৰ নিবাস বা আৱাসৰ সন্মুখৰ এনেধৰণে এক পৰিৱেশ গুমা পৰিৱেশে বিৰাজ কৰিছে উৎকণ্ঠাৰ পৰিৱেশে বিৰাজ কৰিছে। কিয় এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে বুলি সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। কিন্তু কোনো ধৰণৰ ক্লু যিহেতু আৰক্ষীয়েও লাভ কৰা নাই। অধিক তথ্যৰ বাবে আৰক্ষীয়ে এই মুহূৰ্তত হয়তো বেকগ্ৰাউণ্ড চেক কৰিব সেইজন উপাধ্যক্ষৰ। গতিকে কি কাৰণত তেওঁ এনেধৰণে এই পথ বাছি ল'লে সেই লৈ তদন্ত অব্যাহত ৰাখিব। আমি সেই ঠাইত আমাৰ সাংবাদিক গৈ উপস্থিত হৈছে এই মুহূৰ্তত কৌশিক তালুকদাৰ। আমি পোনে পোনে কৌশিকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। কৌশিকে দেখুৱাব সমগ্ৰ ঘটনা যে কেনেকৈ এই ঘটনা সংঘটিত হ'ল। আৰক্ষীয়ে এতিয়ালৈকে কিবা ক্লু লাভ কৰিছে নেকি এই সকলো তথ্য কৌশিক তালুকদাৰ আমাক এই মুহূৰ্তত দেখুৱাব। আমি পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত সংযুক্ত হৈছোঁ। কৌশিক, আপোনাৰ কাষলৈ আহিছোঁ। এটা চাঞ্চল্যকৰ ঘটনা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত এতিয়া ইটোৰ পিছত সেইটো চাঞ্চল্যকৰ ঘটনা। সৌ সিদিনা শিৱসাগৰত চাই বিকাশ একাডেমিক অধ্যক্ষ ৰাজেশ বাবুক এজন উদণ্ড ছাত্ৰই ছুৰীক আঘাত কৰি মৃত্যুদণ্ড দিয়াৰ দৰে এক ঘটনা সংঘটিত হৈছে আৰু ক্লাছৰ পৰা উলিয়াই দিয়াৰ বাবে তেওঁ এই ঘটনা সংঘটিত কৰিছিল। আৰু আজিৰ তাৰিখত পাঞ্জাবাৰীস্থিত হোমিওপেথিক মহাবিদ্যালয়ত এজন উপাধ্যক্ষৰ আত্মহনন। কি এই ঘটনা, কোনো তদন্ত লাভ কৰিছে, কোনো ক্লু লাভ কৰিছে নেকি আৰক্ষীয়ে তদন্তত? স্থানীয় লোকে কি কয় আপোনাৰ কাষলৈ আহিছোঁ কৌশিক।
হয় চাওক পাৰ্থ, এই মুহূৰ্তত মই উপস্থিত আছোঁ সেই স্থানত আৰু বিশেষকৈ মই প্ৰথমতে সেই দৃশ্যাংশ দেখুৱাম যে এইটো হৈছে ছাত্ৰীনিবাস আৰু তাৰ কাষতে থকা যিটো আৱাস আছে সেই আৱাসটোতে তেখেতে ইতিমধ্যে আত্মহনন কৰিছে। এয়া আত্মহনন নে আন কিবা সেয়া হয়তো পিছৰ পৰ্যায়ত আহিব, কিন্তু যিহেতু এতিয়া চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে তেখেতৰ মৃতদেহ আৰু এয়া হৈছে এই কেম্পাছ শ্বহীদ যাদৱনাথ হোমিঅ'পেথিক মেডিকেল কলেজত আৰু এই হস্পিটেলখনতে এই হোমিঅ'পেথিক কলেজখনতে আচলতে এই ঘটনাটো ঘটিছে আৰু পুৱাৰ ভাগত হয়তো সেই ঘটনা ঘটাৰ ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে। ইতিমধ্যে আমি কিছু সময় পূৰ্বে যিগৰাকী অধ্যক্ষ আছে সেই অধ্যক্ষগৰাকীৰ সৈতে কথা পাতিছিলোঁ। তেখেতে কৈছিল যে খুব মানুহগৰাকী খুব নম্ৰ ভদ্ৰ স্বভাৱৰ আছিল, ছাত্ৰসকলৰ সৈতে খুব ভাল ব্যৱহাৰ আছিল, এনেধৰণৰ কথাসমূহ উল্লেখ কৰিছে। কিন্তু মানুহগৰাকী খুব কমকৈ কথা কোৱা বুলি কৈছিলে, খুব আগৰ পৰাই খুব কমকৈ কথা কোৱা বুলি কৈছিলে। কিন্তু বিগত কিছুদিনৰ পৰা প্ৰায় 3-4 দিনৰ পৰা তেখেতে আৰু যেতিয়া প্ৰিন্সিপালগৰাকীৰ সৈতে খুব ভাল এটা সম্পৰ্ক আছিল বুলি কৈছে, প্ৰিন্সিপালগৰাকীৰ সহপাঠী আছিল বুলি কৈছে আৰু তেখেতৰ সৈতে যেতিয়া মাতবোল প্ৰায় বন্ধ কৰাৰ নিচিনা সুধিলে তেতিয়া প্ৰিন্সিপালগৰাকীয়ে যোৱা কালি নিশা তেওঁক 5:30 বজাত সন্ধিয়াৰ সময়ত যেতিয়া কৈছিলে আপোনাৰ গা বেয়া নেকি বুলি সুধিছে অথবা আন কিবা টেনচন হৈছে নেকি বুলি সুধিছিলে, তেতিয়া তেওঁ কৈছিল যে মোৰ অকণমান গাটো অসুস্থ, সেই গতিকে মই এনেধৰণে মাতবোল কৰা নাই বুলি কৈছে। কিন্তু আনফালে যদি কওঁ যে তেখেতৰ পত্নীগৰাকীও এই যিখন চিকিৎসা মহাবিদ্যালয় আছে এই চিকিৎসা মহাবিদ্যালয়খনৰে ছাত্ৰীনিবাসৰ ৱাৰ্ডেন হোৱাৰ লগতে এই চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু তেখেতৰ ঘৈণীয়েকৰ মাতৃ ঢুকাইছে আৰু সেই গতিকে তেখেতে কালিৰ দিনটোত মণিপুৰলৈ ৰাওনা হৈছে আৰু তেখেতৰ পৰিয়ালত 3গৰাকী ছোৱালী আৰু ঘৈণীয়েকে বাস কৰে, যিহেতু 2গৰাকী ছোৱালী তেখেতৰ বেংগালোৰত থাকে আৰু 1গৰাকী নগাঁৱত থাকে। এই মুহূৰ্তত মই তেখেতৰ পত্নী যিহেতু তাত গৈছে এই মুহূৰ্তত আহি উপস্থিত হোৱা নাই, তেখেত হয়তো আহিব। মই তেখেতৰ নগাঁও যিহেতু মূল বাসগৃহ গতিকে তাৰ ওচৰৰ ৰাইজ আছে, আপুনি হয়তো তাৰ ওচৰ চুবুৰীয়া বহুত আগৰ পৰাই গম জানিছিলে, কেনেকুৱা আছিল? নাই ভাল, মানে কোনো হেৰি নাছিল, মাত বোলটো কম কৰিছে কিন্তু একদম মানে এক্টিভ মানে হিচাপে আছিল, বাকী কোনো মানে কোনো গম পোৱা নাই। খবৰটো আমি ৰাতিপুৱা পাইছোঁ, ৰাতিপুৱা 6:30-7:00 বজাত পাইছোঁ। আমাৰ মেধি ছাৰ, প্ৰিন্সিপাল ছাৰ আমাৰ মানে গাঁৱতেই থাকেতো, লগতেই থাকে, আমি একদম ওচৰি হৈ যাম। প্ৰিন্সিপাল ছাৰো, ভাইচ প্ৰিন্সিপালো আৰু মোৰ কাষত মই, পৰিয়ালত মানে ছোৱালী 3জনী, 2জনী মানে বেংগালোৰত থাকে আৰু এজন নগাঁও মানে নগাঁৱত থাকে, আৰু বাইদেউ মানে হেৰিত কৰি আছে, মানে মাক কিবাৰ হেৰি হৈছে তাত, মানে কালিয়ে গৈছে, কালি নগাঁৱৰ পৰা আহিছে, কালিয়ে গৈছে আকৌ, মানে কালি ছাৰ অকলে আহিছিল, নিশাৰ ভাগত অকলে অকলে আছে, সেইটোৱে নাই, এইবিলাকতো মানে ইমানখিনিতো গম পোৱা নাই। বাকী বহুত বহুত ভাল, মানে একদম মানে কি ক'ম, হেল্পফুল মানুহ আছিল। মই আজি 24 বছৰ ধৰি একেলগে আছোঁ, লগৰ ঘৰ মোৰ, মানে কোনো হেৰি পোৱা নাই, ভাল পাইছোঁ। মানে এতিয়াই দুখ লাগি গৈছে যে মানে ৰাতিপুৱা শুনি পেলাই মই আচৰিত হৈ গৈছোঁ যে মানে কি খবৰ শুনিলোঁ, ৰাতিপুৱা লৰালৰিকৈ আহিছোঁ। আৰু ইতিমধ্যে আমি মন্তব্য ল'লোঁ নগাঁৱৰ তেখেতৰ বাসগৃহৰ ওচৰৰ লোকৰ যি চুবুৰীয়া আছে তেওঁলোকৰ সৈতে আহি উপস্থিত হৈছে যিহেতু, আৰু তেওঁৰ মৃত্যুৰ সময়ত বয়স আচলতে 57 বছৰ আছিলে আৰু যোৱা এটা বছৰ ধৰি এই আৱাসগৃহটোতে বাস কৰিছিলে তেখেত আৰু তেখেতৰ পত্নীগৰাকীয়ে এই আৱাসগৃহটোতে বাস কৰিছিলে। আৰু ছাত্ৰ ছাত্ৰীসকলৰ সৈতে যেতিয়া আমি কথা পাতিছিলোঁ তেওঁলোকে কৈছিল যে ছাৰ খুব ভাল আছিলে, আমাৰ কেতিয়াবা কিবা অসুবিধা থাকিলে খুব সুন্দৰকৈ বুজাইছিলে, আমাৰ যদি কেতিয়াবা পাৰ্চনেল প্ৰব্লেম থাকে অথবা কেতিয়াবা যদি কিবা টেনশ্যন হয় ছাৰে খুব ধুনীয়াকৈ বুজাইছিল, যে গোটেই কথাখিনি আচলতে খুব ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকলৰ লগত তেওঁৰ এটা খুব ভাল সম্পৰ্ক আছিল সেয়া গম পোৱা গৈছে। আৰু তেখেতৰ প্ৰকৃত ঘৰ নগাঁৱৰ লংকাৰ ডবকাত যদি আৰক্ষীয়ে যিহেতু সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে, গতিকে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন এইখিনিত উত্থাপন হয় যে এজন শিক্ষিত লোক, তেওঁ উপাধ্যক্ষ এখন হোমিঅ'পেথিক মহাবিদ্যালয়ৰ, গতিকে উপাধ্যক্ষ এজনে আত্মহননৰ দৰে পথ বাছি লৈছে, তেওঁৰ এটা পৰিয়াল আছে আৰু তেওঁৰ এটা গুৰুদায়িত্বত কাৰ্যনিৰ্বাহ কৰি আছিল, গতিকে তেওঁ এই যি আত্মহননৰ পথ বাছি ল'লে আৰক্ষীয়ে কোনো ধৰণৰ ছুচাইড নোট জাতীয় তথ্য লাভ কৰিছে নেকি? কৌশিক,
হয় স্যার পার্থ, এতিয়ালৈকে আৰক্ষীয়ে তেনেধৰণৰ কোনো সুইচাইড নোট অথবা কোনো ধৰণৰ তেনেকুৱা সম্বল বা তথ্য বা একো ক্লু পোৱা নাই এতিয়ালৈকে, কাৰণ মেজিষ্ট্ৰেটগৰাকী এই মুহূৰ্তলৈকে আহি পোৱা নাই আৰু বডি টাচ কৰা হোৱা নাই। হয়তো যেতিয়া মেজিষ্ট্ৰেটগৰাকী আহিব তেতিয়া হয়তো কিবা তেনেকুৱা ধৰণৰ আহিব পাৰে। বিশেষকৈ এতিয়ালৈকে যিসকল ছাত্ৰ ছাত্ৰী হওক অথবা যি প্ৰিন্সিপালগৰাকী হওক অথবা যিসকল আছে তেওঁলোকে কোনো ধৰণৰ আচলতে যে সেই সেনেকুৱা যে এটা পথ বাছি ল'ব সেয়া কোনেও ভাবিব পৰা নাই আৰু কোনোৱে সেই কথা স্বীকাৰ কৰিব যেন পৰা নাই তেনেকুৱা ধৰণৰ হৈ পৰিছে। আৰু কৈছে যে ডায়েবেটিছ ৰোগত আছিল, হয়তো সেইটো কাৰণে কিবা হয়তো ভিতৰে ভিতৰে ৰোগ হ'ব পাৰে তেনেকুৱাহে এক সন্দেহ কৰিছে। অন্যথা এতিয়ালৈকে কিন্তু আৰক্ষীয়ে অথবা কোনো এজনে একো ধৰণৰ ক্লু লাভ কৰা নাই আৰু পুৱা প্ৰায় 6:30 বজাত সেই খবৰটো এই গোটেই বিদ্যালয়খনত আচলতে মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয়খনত বিয়পি পৰিছিলে। কোনো এজনে প্ৰত্যক্ষ কৰিছিলে, তাৰপিছতে অধ্যক্ষক জনাইছিলে আৰু তাৰপিছতে গোটেই ঘটনাটো পোহৰলৈ অহা দেখা গৈছিলে। পাৰ্থ, নিশ্চয় কৌশিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰক্ষীৰ পৰৱৰ্তী সময়ত যেতিয়া তদন্ত অব্যাহত থাকিব আৰু তদন্তৰ পিছত মেজিষ্ট্ৰেটগৰাকী অহাৰ পিছত হয়তো এই ঘটনাৰ কিছু ক্লু লাভ কৰিব আৰক্ষীয়ে, যে এজন শিক্ষিত লোকে যি এটা গুৰুদায়িত্বত কাৰ্যনিৰ্বাহ কৰিছিল হোমিওপেথিক মহাবিদ্যালয়ৰ এজন উপাধ্যক্ষ হিচাপে, লগতে তেওঁৰ এটা পৰিয়াল আছিল, দুজনীকৈ তেওঁৰ কন্যা থকা বুলি উল্লেখ কৰিছে ইতিমধ্যে চুবুৰীয়াই। লগতে চুবুৰীয়াই কৈছে যে 24 বছৰ ওচৰা ওচৰিকৈ বাস কৰা চুবুৰীয়াই এই কথা কৈছে যে তেওঁ এজন ভাল মানুহ আছিল, সহায়কাৰী লোক আছিল, গুণী জ্ঞানী লোক আছিল। গতিকে তেওঁ এনেধৰণে ইহ সংসাৰ এৰাৰ যি সিদ্ধান্ত ল'লে সেয়া নিশ্চয়কৈ এক আচৰিত ধৰণৰ ঘটনা। গতিকে সমগ্ৰ ঘটনাক্ৰম এক প্ৰকাৰ এতিয়াও ৰহস্যৰাৱৰ্তত আছে বুলি ক'লেও অত্যুক্তি কৰা নহ'ব। গতিকে আৰক্ষীৰ তদন্তৰ পিছত হয়তো পোহৰলৈ আহিব যে এই লোকজনে কিয় এনে পথ বাছি ল'লে।